দৰিদ্ৰতা কেতিয়াও সফলতাৰ হেঙাৰ হ'ব নোৱাৰে। সফলতাৰ মূল মন্ত্ৰ ইচ্ছা আৰু কষ্ট। প্ৰবল একাগ্ৰতা আৰু অধ্যৱসায়ৰ জৰিয়তে যিকোনো ব্যক্তিয়েই নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে। এইবাৰৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত তাৰেই প্ৰমাণ কৰি দেখুৱালে কাজিৰঙাৰ বসাগাঁৱৰ ৰেৱতী গগৈ। শনিবাৰে ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে কাজিৰঙা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা মুঠ 71% নম্বৰেৰে 3টা বিষয়ত লেটাৰ নম্বৰসহ উত্তীৰ্ণ হৈছে ৰেৱতী। আনহাতে ৰেৱতীৰ পিতৃ পেছাত এজন ৰাজমিস্ত্ৰী। এজন ৰাজমিস্ত্ৰীৰ হৈও নিজৰ জীয়ৰীক পঢ়ুৱাইছিল আৰু আজি দৰিদ্ৰতাক নেওচি সফলতাৰে উত্তীৰ্ণ হৈ কাজিৰঙালৈ গৌৰৱ কঢ়িয়াই আনিছে। বহুত ভাল লাগিছে, বহুত কষ্টও কৰিলোঁ, কষ্টৰ ফল এয়া পাইছোঁ, সুখী হৈছোঁ। আৰু কৰিম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰিলোঁ কৰিব। কাজিৰঙা উচ্চ মাধ্যমিক বিদ্যালয় পাৰ্চেণ্টেজ 71%, লেটাৰ 3টাত অসমীয়া, ইংৰাজী আৰু হিন্দী। কষ্টটো কৰিছে বাৰু, বহুত কষ্ট কৰিছে, মানে ক'বলৈ ভাষা নোহোৱা নিচিনা হৈ গৈছে। দেউতাহঁতৰ কষ্টৰ বাবে আজি ৰিজাল্ট কৰিব পাৰিছোঁ, ইমান দূৰলৈকে ভালদৰে পাছ কৰিছোঁ। ছাৰহঁতেও বহুত কষ্ট কৰিছে। মই আজি খুব গৌৰৱান্বিত, মই এজন সাধাৰণ ৰাজমিস্ত্ৰী কাম কৰোঁ আৰু এই কামটো কৰিয়েই মই মোৰ পৰিয়ালটো পোহপাল দি থাকোঁ। আৰু মই খুব কষ্ট কৰি মই ছোৱালীজনী পঢ়াইছিলোঁ, মই দিন হাজিৰা কৰি যেনে তেনে তাইক পঢ়াব পঢ়াইছিলোঁ। মই টিউশ্যন টিউশ্যন তেনেকৈ দিয়াব নোৱাৰিছিলোঁ আনৰ নিচিনাকৈ। মই শেষত এমাহমানৰ কাৰণে এটা টিউশ্যন দিয়াইছিলোঁ আৰু তেনেকৈ মই চলি আছোঁ। আৰু মই এজন অসম ৰাজ্যিক নিৰ্মাণ শ্ৰমিক পৰিষদৰ মই এজন সদস্যভুক্ত শ্ৰমিকো। আৰু মই আমি শ্ৰমিকৰ ফালৰ পৰাও এটা স্কলাৰশ্বিপৰ ভিত্তিত মানে আমি খৰচ এটা মানে পইচা এটা স্কলাৰশ্বিপ ভিত্তিত পাওঁ। আৰু সেই পইচাখিনি মই মোৰ নিজৰ কামত খৰচ নকৰিছিলোঁ, সেই পইচাখিনি মোৰ ছোৱালীকেইজনী পঢ়াৰ ক্ষেত্ৰতেই মই এক্সট্ৰাকৈ থৈ দিছিলোঁ। আৰু সেইখিনি পইচাইও তাইক বহুত হেল্প কৰিছিল আৰু মই নিজেও হাজিৰা কৰি এই কামখিনি কৰিছিলোঁ। আৰু তাই আজি এইটো পৰ্যায়লৈ আনি দিয়াৰ কাৰণে মই অনুষ্ঠানান্বিত। আৰু মই নিজে আজি অলপ দুখ অনুভৱ কৰিছোঁ এইটো কাৰণেই যে মই তাইক অলপ আৰু সুবিধা দিব পৰা হ'লে তাই নিশ্চয় ইয়াতকৈ আৰু ভাল ৰিজাল্ট কৰিব পাৰিলেহেঁতেন, কিন্তু মোৰ অলপমান দুখ এটা সেইখিনিতে ৰৈ গৈছে।